হয় রাজ্যৰ শিক্ষা বিভাগে বিদ্যালয়সমূহ একত্ৰীকৰণৰ নামত গোটেই অসমত 6353খন বিদ্যালয় বন্ধ কৰি দিলে আৰু অকল পশ্চিম অসমত 1353খন বিদ্যালয় বন্ধ হৈছে একত্ৰীকৰণৰ নামত এতিয়া প্ৰশ্ন হ'ল চৰকাৰে একত্ৰীকৰণ কৰাৰ পিছত সেই বিদ্যালয়সমূহ সমূহৰ অৱস্থা কি হ'ল নিশ্চয়কৈ ভূত বাংলাত পৰিণত হৈছে কাৰণ চৰকাৰে চৰকাৰী বিদ্যালয়সমূহত আচলতে কেনেকৈ ছাত্ৰ ছাত্ৰী বিদ্যালয়ত আনিব পাৰে সেই কথাটো চিন্তা নকৰি আচলতে চৰকাৰে কেৱল ছাত্ৰ ছাত্ৰী কম থকাৰ অজুহাতত গোটেই অসমত বন্ধ কৰিলে 6353খন বিদ্যালয় আৰু পশ্চিম অসমত অকল পশ্চিম অসমতে বন্ধ হ'ল সৰ্বাধিক 1353খন বিদ্যালয় আৰু চৰকাৰৰ এই সিদ্ধান্তৰ ফলত এই বিদ্যালয়সমূহ এতিয়া ভূত বাংলাত পৰিণত হৈছে কাৰণ গোহালি সদৃশ পৰিৱেশ হৈছে আৰু এই গোটেই বিদ্যালয়সমূহত চৰকাৰৰ কোটি কোটি টকা ইয়াত খৰচ কৰিছিল সেই আন্তঃগাঁথনিসমূহ আচলতে এতিয়া জহি ঘূৰি যাব বিচাৰি গৈছে আৰু আমি এই সম্পৰ্কত কিছু সচেতন ব্যক্তিৰ লগত আমি কথা পাতিবলৈ বিচাৰিম কাৰণ চৰকাৰৰ যি সিদ্ধান্ত বহুতে ক'ব খোজে যে চৰকাৰৰ এই সিদ্ধান্ত আছিল হতকাৰী সিদ্ধান্ত এই সিদ্ধান্ত আছিল টকলগী সিদ্ধান্ত যাৰ ফলত কেইটাদিন ভিতৰতে আচলতে বিদ্যালয়সমূহ একত্ৰীকৰণ কৰা হ'ল আৰু একত্ৰীকৰণ কৰাৰ ফলত বহু গাঁৱত বহু অঞ্চলত কিন্তু বিদ্যালয় এৰিব লগা হ'ল বহু ছাত্ৰই কাৰণ সংলগ্ন কৰা বিদ্যালয়খনত দূৰত্ব বেছি হোৱাৰ কাৰণে মই কথা পাতি মই এই মুহূৰ্তত খৰিয়াপাৰাৰ প্ৰাথমিক বিদ্যালয় আছোঁ আৰু এইখন বিদ্যালয় আচলতে 1945 চনত ব্ৰিটিছৰ শাসনকালতে এইখন বিদ্যালয় স্থাপন কৰা হৈছিল আৰু এই বিদ্যালয়খনৰ পৰিৱেশ দেখিব ইয়াত গোহালি সদৃশ পৰিৱেশ গৰু ছাগলীৰ ইয়াত বাসস্থানত পৰিণত হৈছে মই প্ৰথমতে তোমাৰ ওচৰত আহিম যিটো চৰকাৰে এটা সিদ্ধান্ত লৈছিল আৰু সেই সিদ্ধান্ত অনুসৰি গোটেই অসমত 6353খন বিদ্যালয় বন্ধ কৰা হ'ল গোৱালপাৰাত আছে পশ্চিম অসমত ইয়াৰ সৰ্বাধিক এই সিদ্ধান্তৰ সম্পৰ্কত আজি বিদ্যালয়সমূহ জহি হৈ গৈছে কি ক'বা তুমি এতিয়া এটা দুখ লগা কথা আৰু দুখ লগা পৰিৱেশৰ সৃষ্টি হৈছে যে এখন বিদ্যালয় গাঁওখনত আছেনে নাই সুধিলে আমি ক'ব নোৱাৰোঁ যে বিদ্যালয়খন আছে বুলি কাৰণ ল'ৰা ছোৱালীবিলাকৰ এনেকুৱা এটা দুখ লগা অৱস্থা হৈছে তেওঁলোকে এতিয়া ঘৰত বহি থাকিবলগীয়া হৈছে স্কুলখন বন্ধ হৈ যোৱাৰ লগে লগে ল'ৰা ছোৱালীবিলাকে প্ৰায় ছমাহমান ঘৰত বহিছে কাৰণ চৰকাৰে যিহেতু সিদ্ধান্তবিলাক তৎকালীনভাৱে লয় ল'ৰা ছোৱালীৰ কথা ভাবি নাচায় কাৰণ গোৱালপাৰা ডিষ্ট্ৰিক্টখনত আমাৰ দেখিবলৈ পোৱা গৈছে প্ৰায় 207খন বিদ্যালয় ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে আৰু সেই ল'ৰা ছোৱালীবিলাক যিবিলাক ল'ৰা ছোৱালী আমাৰ চৰকাৰী স্কুলৰ বাহিৰে বেলেগ যিবিলাক আমাৰ প্ৰাইভেট স্কুল আছে সেই স্কুলবিলাকত পঢ়াব পৰা ব্যৱস্থা তেওঁলোকৰ ঘৰুৱাভাৱে তেনেকুৱা আৰ্থিক ভাল নহয় সেইকাৰণে চৰকাৰে যাতে যিবিলাক সিদ্ধান্ত লয় সেই সিদ্ধান্তবিলাক অকণমান ভাবি চিন্তি ল'ব লাগে ইয়াৰ পিছত প্ৰজন্মই যেনেকুৱা ধৰণে এইবিলাক ভুগিবলগীয়া হ'ব সেইবিলাক আগতে তেওঁলোকে চিন্তা কৰিবলগীয়া হয় চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰে সেই সিদ্ধান্ত আচলতে ছাত্ৰ ছাত্ৰী বা জনসাধাৰণৰ হিতৰ বিপৰীতে হোৱা দেখা যায় মই পুনৰ কৈছোঁ যে বিদ্যালয় এখন নহয় গোটেই অসমত পুনৰবাৰ কৈছোঁ যে 6353খন আৰু পশ্চিম অসমত 1353খন অকল ধুবুৰীত ইয়াত সৰ্বোচ্চ হ'ল ধুবুৰীত 353খন বিদ্যালয় বন্ধ হৈছে এই বিদ্যালয়সমূহৰ যি খৰচ কৰিছিল চৰকাৰে চৰকাৰী ধন যি ব্যয় কৰিছিল সেই ব্যয় কৰা ধনসমূহ অথলে যোৱাৰ বাহিৰে একো হোৱা নাই আৰু এতিয়া সকলো আচলতে ভূত বাংলাত পৰিণত হৈছে যিটো আগতেও প্ৰতিবাদ কৰিছিল বিদ্যালয় বন্ধ হোৱাৰ প্ৰাক মুহূৰ্তত এতিয়া কি ক'ব নিশ্চয় নিশ্চয় কাৰণ আজি চৰকাৰে যি এই সিদ্ধান্ত লৈছে একেমুখে আমি ক'ম এই সিদ্ধান্ত আচলতে এক হতকাৰী সিদ্ধান্ত চৰকাৰৰ এক তগলকী সিদ্ধান্ত হৈছে কাৰণ চৰকাৰে এই বিদ্যালয়সমূহ স্থাপন কৰিছে উঠাই দিবলৈ নহয় আচলতে কি পৰ্যায়ত কেনেকৈ ৰাখিব পাৰে চৰকাৰে সেই সিদ্ধান্তটো আচলতে চৰকাৰে অলপ ভাবি চিন্তি এইটো ল'ব লাগিছিল প্ৰায় 99% কৃষিজীৱী মানুহ তেওঁলোকে এতিয়া এইখন বিদ্যা গাঁওখনৰ পৰা সেইখন বিদ্যালয়লৈ যে ল'ৰা ছোৱালীক থ'বলৈ যাব বা তেওঁলোকক পঢ়াৰ এটা সুবিধা কৰি দিব ইয়াৰ পৰা বিভিন্ন বঞ্চিত হৈছে আৰু বঞ্চিত হৈ এতিয়া আমাৰ গাঁৱৰ ল'ৰা ছোৱালীখিনিয়ে এই বিদ্যালয় এৰিবলগীয়া হৈছে গতিকে এই হতকাৰী সিদ্ধান্তটো পুনৰ বিবেচনা কৰি চৰকাৰলৈ বিবেচনা কৰিব আমি চৰকাৰক অনুৰোধ জনাইছোঁ আপোনাৰ পৰা এটা কথা জানিম মানে যিহেতু মানে কোটি কোটি টকা এই যিবিলাক বিদ্যালয় বন্ধ হৈ গ'ল ইয়াৰ আন্তঃগাঁথনি যিটো চৰকাৰে খৰচ কৰিছিল সেইটোতো ৰাইজৰ টকা চৰকাৰী ধন এই যে ধন অপচয় হ'ল এতিয়া এই ধন এই ঘৰবিলাক গোহালি হ'ল ভূত বাংলা হ'ল তাৰ বাহিৰে একো নহ'ল এই ক্ষেত্ৰত কি ক'ব আমি জনামতে এই ঘৰ আমাৰ ৰাজহুৱা আছিলে প্ৰথমতে আমাৰ এইটো ঘৰ আছিলে ৰাজহুৱা ৰাইজে কষ্ট কৰি ক'ৰ পৰা গাছ আনি ক'ৰ পৰা টিংপাত কি কি আনি হেনে বনাইছিল বনোৱাৰ পিছতহে এতিয়া যেতিয়া ৰাইজে বনাইছে ৰাইজে বনোৱাৰ পিছতো তাৰপিছতো চৰকাৰে টকা খৰচ যিয়ে নহওক ৰাইজে বনোৱাৰ পিছতে টকা চৰকাৰে খৰচ কৰি বনাইছে পইচাটো আমাৰে না ৰাইজৰে পইচা সেই পইচাটো আৰু চৰকাৰৰ পইচা নহয় ৰাইজৰে পইচা এই আজি ইমান ডাঙৰ এটা ঘৰ কমচে কম 6 লাখ 8 লাখ টকাৰ ঘৰ
সেইটো আজি গোহালিত পৰিণত হৈছে, ভাঙি ছিঙি যাব এই কেইবছৰ, আজি এবছৰতে এনেকুৱা হ'ল, আৰু দুটা বছৰ পিছতো আৰু কি চিন্তা থাকিব, কোনো নাথাকিব। গতিকে এতিয়া বোধে তত্ত্বাৱধানমূলক কি স্কুলখন আমাক দিয়ক আৰু। বিদ্যালয় বন্ধ হ'ল, মই মহিলাসকল আছে দুগৰাকীমান কথা পাতিবলৈ বিচেষ্টা কৰিম। বিদ্যালয়সমূহ বন্ধ হ'ল আৰু বিদ্যালয়সমূহ বন্ধ হোৱাৰ পিছত এই বিদ্যালয়সমূহ আচলতে গোহালি সদৃশ পৰিৱেশ, পৰিতপ্ত পৰিৱেশ হৈ পৰিছে। মই অলপমান মানে যিহেতু আপোনালোকৰ ল'ৰা ছোৱালীখিনি স্কুলত বেলেগ স্কুলত যাব লগা হৈছে, কিমান অসুবিধা হৈছে? নমস্কাৰ, আমাৰ ল'ৰা ছোৱালীবিলাক যাওঁতে অলপ অসুবিধা হৈছে, আমাৰো ল'ৰা ছোৱালী পঢ়িছে, আমিও পঢ়ি গৈছোঁ, অসুবিধা হৈছে, সেইমতে আমাক স্কুলখন ঘূৰাই দিব লাগে। সকলোৰে এটা দাবী, কাৰণ চৰকাৰৰ যি আচলতে সিদ্ধান্ত, সেই সিদ্ধান্ত একে আশাৰে হতকাৰী সিদ্ধান্ত, টকলগী সিদ্ধান্ত বুলি ক'ব পাৰি। কাৰণ চৰকাৰৰ ছাত্ৰ ছাত্ৰী নথকাৰ অজুহাতত আচলতে ৰাজ্যখনৰ 6,353 বিদ্যালয় বন্ধ কৰি দিলে, আৰু এতিয়া সেই 6,353 বিদ্যালয়ত গোহালি সদৃশ পৰিৱেশ আমি দেখুৱালোঁ NKTV দৰ্শকসকলক, আৰু সেই বিদ্যালয়সমূহ এতিয়া ভূত বাংলাত পৰিণত হৈছে, আৰু হয়তো এটা সময় আহিব এই বিদ্যালয়সমূহ জহি হৈ যাব, এনেকৈ নষ্ট হৈ যাব ৰাইজৰ কোটি কোটি টকা।